handle lang sa'yo. Yeah, Rabjit sir, our salon Nodun ke opening korechi aji. Aman phojay porai ready ra lok chalo white kora ase. Khonta khomoy bishoy kata hobo ilo thikha. Naam to hoyse look perfect. Borua bazar Hauli. Apnaloke contact number o diya ase. Apnaloke contact kori iyate aram se suli kate hobo paibo. এই ফেলে মনে আছে তো ভিডিও মনে পড়ছে না ভিডিওটা পাই গেছে দে আমার আমি আছে দে আমার হাতালি না বাজালি কোনে ওই
এই সেলুনত আহি আপোনালোকে কি কি কৰিব পাৰিব সেইটো অলপ কৈ দিওঁ বুলি ভাবিছোঁ আপোনালোকক। বিশেষকৈ হাউলীবাসী ৰাইজক আপোনালোকৰ কাৰণে উপকৃত হ'ব আপোনালোক ইয়াত আহি। ইয়াতে কৰিব পাৰিব আপোনালোকে হেয়াৰ ষ্ট্ৰেইনিং, হেয়াৰ স্পা, হাইলাইট, ফেচিয়েল আৰু অন্যান্য কিবা কিবি কৰিব পাৰিব। কণ্টেক্ট নাম্বাৰো দিয়া আছে, ভিডিঅ'তে দেখা পাব আপোনালোকে। কণ্টেক্ট কৰিলে হ'ল, সকলো গম পাই যাব। ধন্যবাদেৰে আৰু দোকানত যোৱাৰ আশাৰে।